সদনাম আৰু বদনাম যদিও দুয়োটা শব্দ বিপৰীত শব্দ কিন্তু ইটোৰ লগত সিটো শব্দ সংযুক্ত হৈ আছে। এফালে যদি কাতাৰে এবাৰ ফুটবল বিশ্বকাপ আয়োজন কৰি সদনাম লাভ কৰিছে তেন্তে অন্যফালে কাতাৰে বিশ্ববাসীৰ পৰা বদনামৰ সন্মুখীন হৈছে। এই সদনামৰ লগতে বদনামৰ বিতৰ্ক চলি থকাৰ মাজতে এবাৰ ২০২২ বৰ্ষৰ যি কাতাৰ বিশ্বকাপ আছিল সেই বিশ্বকাপৰ পৰা আয়োজক দেশ কাতাৰে বিদায় ল'ব লগা হ'ল। কিন্তু কাতাৰে বিদায় লোৱাৰ পূৰ্বে এনেকুৱা এটা অভিলেখ গঢ়ি গ'ল যিটো অভিলেখ পূৰ্বতে কোনো এখন দেশে গঢ়িব পৰা নাছিল। তেন্তে এবাৰ এই প্ৰতিবেদনটো চাওক যে কাতাৰে এনে কি অভিলেখ গঢ়িলে যি অভিলেখ পূৰ্বতে কোনো ফুটবল আয়োজক দেশে গঢ়িব পৰা নাছিল। প্ৰতিবাদে জনপ্ৰিয়তাৰ সমানে সমানে কিবা নহয় কিবা কাৰণত বিতৰ্কত সোমাই পৰে ফিফা বিশ্বকাপ। এবাৰো তাৰ ব্যতিক্ৰম নহ'ল, এবাৰো বিতৰ্কত সোমাই পৰিছে ফিফা বিশ্বকাপ। পিছে এবাৰ ফিফাক লৈ নহয়, আয়োজক দেশ কাতাৰক লৈ বিতৰ্কৰ সূত্ৰপাত হৈছে ২০২২ বৰ্ষৰ ফিফা বিশ্বকাপ। বিতৰ্কৰ কেইবাটাও কাৰণৰ ভিতৰত তাৰে এটা অন্যতম কাৰণ হ'ল যে ইছলামিক দেশ কাতাৰে ফিফা বিশ্বকাপ অনুষ্ঠিত কৰি বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শকসকলক কঠোৰ নীতি নিৰ্দেশনা বান্ধি দিছিল আয়োজক দেশ কাতাৰে, যাৰ বাবে সমালোচনাৰ সন্মুখীন হৈছিল বিশ্ববাসীৰ মাজত। কাতাৰে বান্ধি দিয়া সেই কেইটামান কঠোৰ নীতিৰ ভিতৰত ষ্টেডিয়ামত কোনো দৰ্শকে খেল উপভোগৰ মাজত গ্ৰহণ কৰিব নোৱাৰিব বিয়া, ষ্টেডিয়ামত কোনো মহিলাই পিন্ধিব নোৱাৰিব চুটি কাপোৰ। এনেধৰণৰ বহু কাৰা নীতি নিৰ্দেশনা বান্ধি দিছিল আয়োজক দেশ কাতাৰে। তাৰ উপৰি কাতাৰে যি ৮টাকৈ ষ্টেডিয়াম নিৰ্মাণ কৰিছিল তাত মৃত্যু হোৱা ৬৫০০ শ্ৰমিকক উচিত মূল্য নিদিয়াক লৈ আয়োজক দেশ কাতাৰক সমালোচনা কৰাই নহয়, কাতাৰ বিশ্বকাপক বয়কট কৰাৰ বাবেও ট্ৰেণ্ডিং সৃষ্টি হৈছিল বিশ্ব। কিন্তু ইমানবোৰ সমালোচনাৰ অন্ততো ২০২২ বৰ্ষৰ ফিফা বিশ্বকাপ অনুষ্ঠিত কৰাৰ বাবে অনুমতি প্ৰদান কৰিছিল ফিফাই কাতাৰক। পিছে কাতাৰে বিশ্বকাপ অনুষ্ঠিত কৰিলে যদিও এবাৰ বিশ্বকাপৰ গ্ৰুপ ষ্টেজৰ পৰাই ক্ৰম অনুসৰি দুখনকৈ খেলত পৰাজিত হৈ বিশ্বকাপৰ পৰা বিদায় ল'লে আয়োজক দেশ কাতাৰে। কিন্তু বিদায় ল'লেও বিশ্বকাপৰ ইতিহাসত এক বিশেষ অভিলেখ গঢ়ি গ'ল কাতাৰে, কিয়নো এনে কাম আয়োজক দেশ কাতাৰৰ বাহিৰে পূৰ্বে কোনো দেশে কৰিব পৰা নাছিল। বিশ্বকাপৰ ইতিহাসত কাতাৰেই হৈছে প্ৰথম দেশ যিয়ে বিশ্বকাপ আয়োজন কৰি প্ৰথম খেলখনতেই পৰাজয় বৰণ কৰিছিল। পূৰ্বতে এনে হোৱা নাছিল। ২০ নৱেম্বৰত অনুষ্ঠিত হোৱা প্ৰথমখন খেলত কাতাৰে ইকুৱেডৰৰ বিৰুদ্ধে ২-০ গ'লৰ ব্যৱধানত পৰাজিত হৈছিল আৰু এই পৰাজয়ৰ পাছত ২৫ নৱেম্বৰত অনুষ্ঠিত হোৱা দ্বিতীয়খন খেলত চেনেগলৰ বিৰুদ্ধে ৩-১ গ'লৰ ব্যৱধানত পৰাস্ত হৈ বিদায় ল'লে আয়োজক দেশ কাতাৰে।